আপোনাৰ ভগ্ন কণাবোৰে কন্দুৱাই যি আছিল হে পাবুকো তাজি সোণহেৰাই জীৱনো আজি বৰ সহায় অজুহাত হাঁহিৰো কতো নাই যদি ৰয় আকাশৰে কোণতে হস্পিটালত ডেটিং ষ্ট্ৰেঞ্জ তোমাৰ এক্সিডেণ্ট হোৱাৰ বাবে তেওঁ ইমান হাইপাৰ হৈছে তথাপি ইমান মেনাৰলেছ ইমান বিহেভিয়াৰ নজনা মানুহ মই ফাৰ্ষ্ট টাইম দেখিলোঁ হাউ ষ্ট্ৰেঞ্জ আপুনি আরে কি মানুহ তুমি মই তোমাৰ কাৰণে ইয়াত কিমান দেৰি ৰৈ আছো তুমি জানানে আরে আপুনি গৈ থাকিব পাৰিলে হয় কিয় যাম তুমি কেনেকৈ যাবা আপুনি কিয় ভাবি ললে যে আপুনি নহলে মই যাব নোৱাৰিম সৰি মই তেনেকৈ ভবা নাই কিন্তু তুমি ইয়ালে কিয় আহিছিলা ইয়ালে কিয় আহিছিলো কি দরকার আছিল মোৰ ইমান আবেগী ঘৰ মই একো বুজি পোৱা নাই নুবুজাই ভাল যিটো কথা মই বুজি পোৱা নাই মই বুজি পাইছো তোমাৰ কিবা কথাত মনটো বেয়া হৈ আছে নাই মোৰ আকৌ মনটো কিয় বেয়া হব সো সৰি ইয়াত তোমাৰ কোন আছে ভাইটি কি হৈছে এটা সৰু এক্সিডেণ্ট হৈছিল আৰু সেইকাৰণে মই পাগলৰ নিচিনাকৈ দৌৰি আহিছিলোঁ এতিয়া কেনে ভালেই আজি এটাক ৰিলিজ দিব তেনেহ'লে ভালেই তুমি অথনি লৰালৰিকৈ আহোঁতে মই একো আচৰিত হোৱা নাই তোমাক মই দেখিয়ে গম পাইছিলোঁ তুমি কিমান টেনশ্যনত আছিলা হাজাৰ হওক তোমাৰ মৰমৰ একমাত্ৰ ভাই এতিয়া যাওঁ দিয়া তাক আকৌ নিবলৈ আহিব লাগিব নহয় তুমি যোৱা আৰু এইখিনি সহায় কৰাৰ বাবে ধন্যবাদ প্ৰয়োজন হ'লে এনেকুৱা সহায় মই তোমাক গোটেই জীৱন কৰিবলৈ প্ৰস্তুত এতিয়া আহোঁ আকৌ লগ পাম ইমান ডাঙৰ ঘটনা এটা হ'ল কমচে কম মোলৈতো এটা ফোন কৰিব পাৰিলেহেঁতেন নহয় বাবাই বোলে মানা কৰিলে আমি ভয় খাম বুলি ইয়াতকৈ ডাঙৰ কিবা এটা হোৱা হ'লে আজি ভাগ্য ভাল ইমানখিনিতে ভগৱানে চকু মেলি চালে বুলি ৰ'ব ভগৱানে ভালকৈ চকু মেলিছে যেন পাওঁ কিয় এনেই ভগৱানে কলমতেই আছিল নেকি তাক যে থবলৈ আহিছিল ছোৱালীজনী ছোৱালীহে থবলৈ আহিছিল নেকি বৰ ধুনীয়া জানেনে তাৰ গাড়ীখনেহে খুন্দা মাৰিলে গম পাইছো দিয়া ধুনীয়া ছোৱালীৰ গাড়ীৰ খুন্দা গতিকে বেচাৰে খুন্দাটো মিঠা হৈ গ'ল চাগে কথাখিনি শুনকচোন কোৱা আৰু এটা কথা দেই খুন্দা খুন্দাই খুন্দিও এজন লাগিলে ধুনীয়াই হওক বা কুৎসিতে হওক ধুনীয়া ছোৱালী এই মানুহজন নহয় আৰু এটা কথা কি ছোৱালীজনীৰ দেউতাকহেন ডাঙৰ মানুহ জানেনে ডাঙৰ মানুহৰ ধুনীয়া জীয়েকৰ গাড়ীৰ খুন্দা বেচেৰাৰ খুন্দাটো চাগে মিঠা হৈ গৈছে হৈছে যাওক কি হেৰি তাই বোলে ইয়াৰ কাৰণে দেউতাকক এটা চাকৰিৰ কথা ক'ব
সেইকাৰণে চাগে খুন্দাটো আৰু মিঠা হৈ পৰিল। কিবা বোলে ডাঙৰ ফাৰ্ম জানেনে? ফাৰ্ম মানে ব্ৰইলাৰ ফাৰ্ম নহয় নহয়, সি আৰু ইঞ্জিনিয়াৰটো হৈ ব্ৰইলাৰ কাটিব যাব নেকি? কিবা বোলে কনষ্ট্ৰাকশ্যন কোম্পানী জানে? বাৰু ভাল হ'লেতো ভালেই। আৰু জানেনে ছোৱালীজনীও ইমান মৰম লগা, এটা খুন্দাতে ইমান মৰম লগালনে? কিনো কথাবোৰ কৈ থাকে জানো। আৰু এটা কথা কি জানে, সি ইণ্টাৰভিউ দিব গৈছে বুলি শুনি ছোৱালীজনী ইমান দুখ কৰিছে নহয়। হয় নেকি? সিও জীৱনত প্ৰথমবাৰ প্ৰাইভেট ফাৰ্মত ইণ্টাৰভিউ দিবলৈ গৈছে। তাকে, আৰু তাৰ চাৰ্টিফিকেটবোৰ দেখি তাই আকৌ বৰ গুৰুত্ব দিছে। ডাঙৰ মানুহৰ ঘৰ ধুনীয়া ছোৱালীয়ে তাৰ চাৰ্টিফিকেটখন দেখিহে খুন্দা মাৰিলে নেকি? কিনো আপুনি একেটা কথাতে আঠা লাগি থাকে জানো। নহয়, এটা খুন্দাতে মৰমৰ আঠা উলিয়াই দিলা যে তাকেহে কৈছো। আপোনাৰ লগত কোনোবাই চুপতি মাৰি থাকে নেকি? হেৰা, ইমান দিনে মোৰ লগতে চুপতি মাৰিলা, এতিয়া এটা খুন্দাতে আমোৱালৈ নে? মই সেইবোৰ একো নাজানো। মুঠৰ ওপৰত ল'ৰাটোৱে চাকৰি এটা পালে ইমান দিনে কষ্ট কৰি পঢ়া শুনা যে কৰিছে সেয়া সাৰ্থক হ'ব। হেৰা দিয়া, আজিকালি চাকৰি এটা পোৱাটো বৰ সমস্যাৰ কথা। এতিয়া তাৰ ভৰিখন জানো কেতিয়া ভাল হয়। হ'ব দিয়া, খুন্দাটো মিঠা যেতিয়া বিষবোৰো মিঠাই হ'ব, আৰু এনেকুৱা খুন্দাৰ পৰা গাৰ্জেনবোৰো সাৱধান হোৱাটো ভাল। ঐ, তই দেখোন খোৱাই নাই, ৰহ পনীয়ে অহা নাইছ, ক'ত আহিব? লাইটডাল জ্বলাই থৈছ, লাইটটো কেতিয়াবাই অফ কৰিবলৈ কোৱা নাই মই। ৰচোন, মূৰটোত পোক কিছুমানে কিলকিলাই থকা যেন লাগিছে। লাইটটো অফ কৰি দিলে পোকবোৰো কৰি থাকিব। ঐ কচোন তই, মই বাৰু তহঁতৰ ওপৰত অলপ বেছিকৈ দাদাগিৰি কৰোঁ নেকি? এই ৰাতিখন তোৰ এতিয়া আত্মসমালোচনা কৰিবলৈ মন গ'ল? নহয় অ', কচোন তহঁতক মই ভাল পাওঁ নে নাপাওঁ? ভাল যদি পাওঁ, লাইটটো অফ কৰি দে না প্লিজ। এজনী হৈ থাক, তই সঁচাকৈয়ে পাগল। আচ্ছা, মই বাৰু সঁচাকৈ বেয়া নেকি? কাকো ভালেই পাব নাজানো নেকি? মই মোৰ ঘৰখনক ভাল নাপাওঁ, মোৰ ভাইটি ভনীক মৰম নকৰোঁ, এইবোৰ কথা ভগৱানে বিশ্বাস নকৰে। ঐ, তই ভাবিলেও এনেকৈ পককৈ ভাবি থাকো কিয়? তই ভাবিলে মুখৰ পৰা ওলাই গ'লে কি কৰিম কচোন? তোৰ ভাৱনাৰ বাকচটোক তলা মাৰি থ, নহ'লে মই কিন্তু এতিয়া হুলস্থুল কৰিম। ঐ, ককায়েৰৰ ভৰি ভাঙোতে মই দৌৰি দৌৰি গৈছিলোঁ তাৰ প্ৰতি থকা মৰমত, কিন্তু মাজে মাজে তাইক লৈ আমি কেতিয়াবা বৰ লাজত পৰোঁ, কেতিয়াবাতো নিজৰ বা বুলি ক'বলৈ লাজ লাগে। কিন্তু কি হ'ল? একো নাই হোৱা, শুই থাক। মহে ননচেন্স, লাইটটো অফ কৰি দে না। কি হ'ল, মুখখন যে ওফন্দাই আছ কিয়? নাচি থাকিব লাগিছিল নেকি? নহয়, মানে আনকালে বতৰটো এনেকে গুমুঠা হৈ নাথাকেতো। মই বেছি কথা বতৰা পাতিলে তহঁতৰেই অসুবিধা হয়। মোৰ লগত এইকেইদিন বিজি হৈ থকাৰ কাৰণে তই চাইকেল লৈ টহল দিব পৰা নাই, সেইকাৰণে অসুবিধা হৈছে ন? এনেই নিজৰ কামবোৰ নিজেই কৰিল চাগে ন? না, মই নকৰ বুলি কেতিয়া কৈছো? এতিয়া চাহ তই বনাই আনি দিয়া চাহ কাপ অন্য কোনোবাই যদি বনাই আনি দিয়ে সেই টেষ্টটো জানো দিব পাৰিব? তেলিয়াব নালাগে, ডাইৰেক্ট কজে চাহ খাব মন গৈছে। মন গৈছে, কিন্তু এতিয়া নাখাওঁ, অলপ পাছত খাম। কিয়? কাৰণ অলপ পাছত চাহ কাপৰ টেষ্টেই চেঞ্জ হৈ যোৱাৰ চান্স আছে। মানে এতিয়া বনালে কি মই ভালকৈ নবনাম? হেই, মই এইবোৰ নাই কোৱা, বাদ দিয়া এইবোৰ কথা। তোক এটা কথা সোধো। সোধ। ৰশ্মি ছোৱালীজনী তোৰ কেনেকুৱা লাগিছে? ছোৱালী নিচিনাই লাগে। এইজনীক মানে কথা এটা সোধাই ভুল। গুড মৰ্ণিং। মৰ্ণিং।
খবৰটো কালিহে পালো। আকাশতৰ ঘৰলৈ আহিছিলো, ভাবিলো খবৰটো লৈয়ে যাওঁ। বহক। এতিয়া কেনে? বেটাৰ, দুদিনমান ৰেষ্ট ল'ব লাগিব। এই অকলে যা? নাই, ভণ্টি আৰু বাইদেউ আছে, ভিতৰত মাৰ লগত ব্যস্ত হৈ আছে। আপুনি ক'ৰ পৰা? খবৰ এটা কৰোঁ বুলি আহিলোঁ। ঐ, তই অকল চাহে খাবিনে? মই এতিয়া নাখাওঁ, এওঁক দে। হ'ব, মোকো নালাগে। ৰ'বচোন, চাহ অলপ খাই যাওঁ। বাৰ হাতৰ চাহ এবাৰ খোৱাৰ পাছত কোনেও নাখাওঁ বুলি নকয়। মই অৱশ্যে আকাশহঁতৰ ঘৰত ইয়াৰ জুতি পাইছোঁ। কথাটো সঁচা। বাকী ৰিজাল্টটো ভালেই, এতিয়া নেক্সট প্লেনিং কি? চাওঁচোন বাৰু কি হয়। আলহী আহিছে। কোন আহিছে? প্ৰকাশ। প্ৰকাশ? প্ৰকাশ দা? এনেকুৱা ৰিয়েকশ্যন দিলি যে, মই প্ৰকাশ আহিছে বুলিহে কৈছোঁ। তোৰ ফেভৰেট এক্টৰ শ্বাহৰুখ খান আহিছে বুলি কোৱা নাই? আৰে, মই তোক চিনি পাওঁ। আবেলি ৰামধেনু কো পাৱাৰ্ড বাই অনমোল ড্ৰিম লাইট, মাখনেৰে ভৰা নিমখীয়া সোৱাদ। আগবঢ়াইছে সেভলন এন্টিসেপ্টিক লিকুইড, চকি অৰ নাথিং, এয়ারটেল ইন্ডিয়াস ফার্স্ট ওপেন নেটওয়ার্ক, অমুল দ্য টেস্ট অফ ইন্ডিয়া, টিভিএস আপাচি আরটিআর আর গোদরেজ এক্সপার্ট রিচ ক্রিম হেয়ার কালার। এসে কমাল কে বাল কি সব কহে, ও মাই গড। মোৰ এনেকুৱা কিয় লাগি আছে যে কিবা এটা বেয়া হ'বলৈ গৈ আছে। কি হ'লো? হা, তই দেখোন থৰ লাগিলি। নাই, একো নাই। কিনো বুৰবুৰা আছিলে? নহয় অ, মোৰ এনেকুৱা লাগি আছে যে আমাৰ ঘৰখনত কিবা বেয়া হ'বলৈ গৈ আছে। কি যে কথাবোৰ ভাব নহয়। আচলতে ভায়েৰ যে এক্সিডেণ্ট হৈছে, সেইকাৰণেহে তোৰ মনলৈ কথাবোৰ আহিছে, বুজিছ? মা, ভাইটিক যে মই বেয়া নাপাওঁ সেইটোতো তুমি অনুভৱ কৰিছা ন? ওহে, তই আকৌ ভাইৰক কিয় বেয়া পাবি? মোৰ কিন্তু বাদ দিয়া, আলহী আহিছে, মই চাহ বনাওঁগৈ। বা, চাহ বনাইছ নেকি? তয়ো খাবি চাগে? খাম। আৰু কি বনাইছ? ৰ, আলহী আহিছে। কোন আহিছে? প্ৰকাশ। প্ৰকাশ? প্ৰকাশ দা? এনেকুৱা ৰিয়েকশ্যন দিলি যে, মই প্ৰকাশ আহিছে বুলিহে কৈছোঁ, তোৰ ফেভৰেট এক্টৰ শ্বাহৰুখ খান আহিছে বুলি কোৱা নাই? আৰে, মই তোক চিনি পাওঁ, ভাল মানুহ, মিউজিকতো নাম আছে, আৰু জান, তেওঁলোক যথেষ্ট ধনী মানুহ। তাতে কি হ'ল, মানুহ সেইটো। আৰু তই ভাল মানুহ বুলি কেনেকৈ গম পালি? আৰে, মই কেইবাদিনো লগ পাইছোঁ, মোক এদিন লিফ্টটো দিছে। কি? ইমান কাৰাকে চাব দৰকাৰ নাই, কলেজলৈ দেৰি হোৱাত অলপ আগবঢ়াই দিছিল, কিন্তু বেলেগ ল'ৰাটোৰে অকণো নহয়। সেইবুলি তই আকৌ সুবিধাটো নল'বি? আৰে, মই কিয় সুবিধা ল'ম, তেওঁ নিজেহে অবজেচিয়ে সহায় কৰিছিল। অৱশ্যে ল'ৰাটো ভাল যেনেই লাগে, কাৰণ মোকো তেওঁ কেইবাদিনো সহায় কৰিছে। দেখিছ, আজিকালি এনেকুৱা ভাল ল'ৰা পাবলৈকে নাই। পাবলৈকে নাই মানে তই ল'ৰা বিচাৰি ফুৰিছ? আৰে, কি কথা ক, ভাল মানুহ কাৰণে মই জাষ্ট ভাল বুলি কৈছোঁ, আৰু জাননে, ইমান ধনী মানুহ হৈও অকণো টাউন নামাৰে, বাইকখন লৈ যাকে তাকে সহায় কৰি ফুৰে। তোৰ কথা মই নাজানো দেই, মোৰ কিন্তু তেওঁৰ সেই পাৰ্চনেলিটিটো খুব ভাল লাগে। ক'ত আছে তেওঁ? এই বাহিৰতে আধলিৰ লগত লেকচাৰ মাৰি আছে। বাৰাণ্ডাতে, তাতে বহুৱালি, ভিতৰলৈতো মাতিব পাৰ। তই বাৰু খানা বনা, মই তোক মা দেখা দিয়া হওঁগৈ হা। আমাৰ এই আকাশে এটা নতুন গান কম্পোজ কৰি আছে। ও, প্ৰকাশ দা, কেতিয়া আহিলে? জাষ্ট অকণমান আগতে। ভালে আছা? আছো আছো। আজি কলেজ নাই বুট কৰো? নাই, ঘৰতে। বাহিৰতে বহিলে যে, ভিতৰলৈ আহক। ভিতৰলৈ নাযাওঁ দিয়া, এওঁ খবৰ এটা ল'বলৈ আহিলো। নহ'লেনো আৰু আপুনি আমাৰ ঘৰলৈ আহেনে? দাদা, বাহিৰতে বহিছো যে, ভিতৰলৈ আহ, বায়ে চাহ বনাইছে। আলহীক কি বাহিৰতে ৰাখিবি নেকি? আপুনি ভিতৰলৈ যাওক, চাহ খাওকগৈ, মই অলপ পাছতে গৈ আছো। কি হ'ল, কোনোবা আহিব লগা আছে নেকি? নাইতো, কোন আহিব, মানে ভৰিটোৰ পৰা অলপ অসুবিধা যে। আপুনি যাওকচোন চাহ খাওকগৈ, মই অলপ পাছত গৈ আছো। আহক, তাৰ ভৰিটোৰ প্ৰব্লেমৰ কাৰণে সি চাহকো হেঁচুকি মাৰি আছে, আহক। তুমি বহা তেনেহ'লে। ঠিক আছে।
পোহৰৰ ৰশ্মি গণি আছ নেকি? পোহৰৰ ৰশ্মি? হঠাৎ মানে মই ইয়াত অহাটো তুমি এক্সপেক্টে কৰা নাছিল? নহয়, তুমি এনেকৈ মোক মনত ৰাখিবা বুলি মই আশাই কৰা নাছিলো। মোৰ কথাৰে মোকে বান্ধিব আহিছা? মানে মইহে তোমালৈ মনত পেলাই ৰাতিটো কেতিয়া পুৱাব চিন্তা কৰি আছিলো বুলি ভাবিছা? নাই, মই তেনেকৈ ভবা নাই। আচলতে তোমালোক ডাঙৰ ডাঙৰ মানুহবোৰে আমাৰ কথানো ক'ত ভাবিবা? হ'ব হ'ব, চেণ্টি নিদিবা প্লিজ। আৰু মই ডাঙৰ মানুহ কাৰণে তোমালোকৰ ঘৰলৈ অহা নাই। চৰি। হা, তেনেহ'লে আগলৈ এনেকৈ আশা কৰি ৰ'ম। মানে তুমি আহিবা বুলি? আমাৰ ঘৰটোলৈ আগতেও মই আপোনাক আৰু আকাশ দাক চিনি পাওঁ। হয় নেকি? কেনেকৈ? আমাৰ কলেজত আকাশ দাই গান গাইছিল। হয় হয়, মই তাৰ লগত বজাইছিলো। আচলতে সি আৰু মই প্ৰায় একেলগে থাকোঁ যে, সি কিন্তু সঁচাকৈ বৰ ভাল গাই দিয়ে। সেইটোতো মই এদিন শুনি আচৰিতে হৈছিলোঁ। ক'ত? তেওঁলোকৰ ঘৰতে এদিন গুণগুণাই গাই আছিলে। মই মনে মনে শুনি আছিলোঁ, তাৰ পাছত ভাবিছোঁ তেওঁ এজন বহুত ভাল গায়ক হ'ব পাৰিব। আচলতে সি মানুহটো বৰ প্ৰচাৰ বিমুখ, তাক মই প্ৰায়ে কৈ থাকোঁ। আমাৰে ভাগ্য ভাল। কিয়? নহয়, আমি ঘৰটো যে পালোঁ, ইমান ভাল মানুহ ঘৰ, সুন্দৰ পৰিৱেশো। তোমাৰ গানত বেছ ৰাপ আছে যেন লাগে। এই আৰু গান? কিয়? মই দেখোন গান শুনি ভালেই পাওঁ। বিশেষকৈ মোৰ আপোনাৰ গীটাৰ বজোৱা ষ্টাইলটো বিৰাট ভাল লাগে। থেংক ইউ। বা বাহিৰত কোনোবা আহিছিল নহয়, যাচোন চাই আহগৈ। মই তোমাৰ কথা পাপাৰ লগত পাতিছো। কি পাতিছা? পাতিছো যে এজন বিৰাট হেণ্ডছম, টেলেণ্টেড, এডুকেটেড, স্মাৰ্ট। অলপ বেছি হ'ল চাগে। ঠিক আছে, নকওঁ তেনেহ'লে। এনেওতো মই ইয়ালৈ অহাটো তুমি এক্সপেক্টে কৰা নাছিলা। আচ্ছা, ৰাতিপুৱাৰ পৰা ইমান সময় বাহিৰত মই কিয় বহি আছোঁ সেই কথাটো তুমি বুজি নাপাবা। তাৰমানে তুমি ভাবিছিলা যে মই এটা ভাল খবৰ লৈ আহিম? আৰে, তুমি দেখোন নিজেই এটা ভাল খবৰ হৈ মোৰ জীৱনৰ দুৱাৰ খুলি সোমাই আহিছা। কিন্তু মই অহাটো যদি তুমি নিবিচাৰা, তেনেহ'লে তোমাৰ সেই দুৱাৰখনত তলা মাৰি উঠাব পাৰা। তুমি কি মোক ইমান মূৰ্খ বুলি ভাবিছা? তেনেকুৱা যেনটো লগা নাই। মই ইয়ালৈ একো খাবলৈ অহা নাই, তোমাক লগ পাই দুটামান কথা পাতিম বুলি আহিছিলো। মোৰ যি ক'বলগীয়া আছিল ইতিমধ্যে মই ক'লোৱেই, এতিয়া মই যাব পাৰোঁ। আৰু এনেও কাৰো টান কথা শুনাৰ অভ্যাস মোৰ একেবাৰেই নাই। আচলতে মই চাহ বনাইছিলোঁ। এওঁ আহিছে, মই তোক মাতিম বুলিয়ে ভাবিছিলোঁ। ভাগ্যেই নামাতিলি। ভিতৰলৈকে আহক, মই চাহৰ যোগাৰ কৰোঁ। নাই, মই চাহ নাখাওঁ। এক মিনিট। আপুনি যে সেইদিনা খুব গালি পাৰিছিল, মানে খুন্দিবা মানুহগৰাকী ময়েই আছিলোঁ। গম পাইছোঁ, বেয়া নাপাব, খঙতে ঢেৰ কিবা কিবি ক'লোঁ। আচলতে সিহঁতক বহুত ভাল পাওঁ যে। মই আজি ইয়ালৈ অহাত আমনি পোৱা নাইতো? নাই নাই, আমনি কিয় পাম?
ভিতৰলৈ আহক। নাযাওঁ, মই ইয়াতে বহি এওঁৰ লগত দুটামান কথা পাতিম। একো খোৱাৰ মোৰ মুড নাই। ঘৰলৈ অহা আলহী খালী মুখে যাব নাপায়। অঁ, বায়ে ঠিকেই কৈছে। ব'লা ভিতৰলৈকে, মাৰ লগতো চিনাকি কৰাই দিম। মই ইয়ালৈ একো খাবলৈ অহা নাই, তোমাক লগ পাই দুটামান কথা পাতিম বুলি আহিছিলোঁ। মোৰ যি ক'বলগীয়া আছিল ইতিমধ্যে মই ক'লোৱেই, এতিয়া মই যাব পাৰোঁ। আৰু এনেও কাৰো টান কথা শুনাৰ অভ্যাস মোৰ একেবাৰেই নাই। শুনক, মোৰ নাম ৰেখা। চিধা চিধি কথা ক'লে মই সৰলৰেখা, কিন্তু তেৰা বেকাকে কথা ক'লে বক্ৰৰেখা হ'বলৈ মোৰ বেছি সময় নালাগে। ৱাট বা কাক কেনেকৈ কথা ক'ব লাগে নাজানো। আজি বাবা এটাই খুব বেয়াকৈ কৈছে। ক'বতো, মুখখনৰ লেকাম থাকিলেহে। হ'ব, এতিয়া আপুনি আৰু ইমান অধৈৰ্য হ'ব নালাগে। এইয়া এইবোৰে তাইক ধ্বংস কৰিলে, এতিয়া আপুনি ইমান অধৈৰ্য হ'ব নালাগে। এতিয়া চাগে তাই কাৰোবাৰ লগত মস্তি কৰি ঘূৰি ফুৰিছে, আৰু তাইৰ লগত কাজিয়া কৰা মানে কুকুৰৰ গাত পানী ঢলাৰ নিচিনা একেই কথা। ৰাতিপুৱা ইহঁতকেইটাৰ লগত লাগি তাই ক'ৰবালৈ ওলাই গৈছে, দিনটো ফোনটো অফ। এতিয়া সেই কথাটোতো মই আৰু এখেতক ক'ব নোৱাৰোঁ, আকৌ এখন লাগিব জানানে। কেনেবাকৈ কিবা বদনাম এটা ওলালে আমাৰ সকলোৰে কাৰণেইতো বেয়া, আমাৰোতো এটা ভৱিষ্যত আছে। আবেলিৰ ৰামধেনু কো-পাৱাৰ্ড বাই অনমোল ড্ৰিম লাইট, মাখনেৰে ভৰা নিমখীয়া সোৱাদ। আগবঢ়ালে সেভলন এন্টিসেপ্টিক লিকুইড, জকি অর নাথিং, এয়ারটেল ইন্ডিয়াস ফার্স্ট ওপেন নেটওয়ার্ক, অমুল দ্য টেস্ট অফ ইন্ডিয়া, টিভিএস আপাচি আরটিআর, আর গোদরেজ এক্সপার্ট রিচ ক্রিম হেয়ার কালার, এসে কমাল কে বাল কি সব কহে ও মাই গড।